Assalamualaikum warahmatullahi wabarakatuh. Azimoy aqwa apunalukor usarot notun eta video loi agboraisu. Akha koru inshallah hokoloi sen video tu hekoloi sai. To ami aji hejoni mohilar bikhoye alochona korim inshallah. Jejoni mohilar itihas ami koneo pahoribon waru. Hejoni mohilar kostodayok jontrona আমি কেতিয়াও পাহৰিব নোৱাৰো আৰু হেজনী মহিলাৰ নামে হৈছে হযৰতে সুমাইয়া রাদিয়াল্লাহু তাআলা আনহা যিজনী মহিলাই সৰ্বপ্ৰথম ইছলামত দীক্ষিত হৈ সৰ্বপ্ৰথম শহীদ হৈছে হযৰতে আম্মাৰ রাদিয়াল্লাহু তাআলা আনহৰ মাতৃ হয় মা হয় তো তেওঁ লোক কাফিৰ সকলে জাহিল সকলে Iman kini kosto dise, enu kuat jontrona dayo khasti dise. Hei zuni mohila Hazrat Sumayya radhiyallahu taala anha lojas thanot soram gat agad dia hoise. Obehot teu mittu boron korise shohid hoi hoise. Abu Jahile hei zuni mohila Hazrat Sumayya radhiyallahu taala anha lojas thanot Soram gat aghat dise aru koise je jodi hasti dibo nalage tene hole islam tyag kora kintu hei hokol sahabai hei hokol sahabiye ketiyo islam tyag kora nasil obe hokot hei zon sahabiye Hazrat Sumayya radhiyallahu taala anha লজ্জা স্থানত সরাম গাওত আঘাত দিছে লাগ হেকত শহীদ হৈ মৃত্যুবরণ করিলে তো আমি হেজনী মহিলার ইতিহাস কোনেও পাহৰিব নোৱাৰো আজি যদি হেজনী মহিলার ইতিহাস আমি পঢ়িবলৈ চেষ্টা কৰো তেনে হলে আপোনাৰ মোৰ সকলোৰে চকুৰ পানী তপ্তপ কৈ ওলাই পৰিব ইমানখিনি কষ্ট দিছে ইমান যন্ত্ৰণা দিছে ইমান শাস্তি দিছে ইসলামৰ খাতিৰত তো হেই কাৰণে আমি সকলো এবাৰ চিন্তা কৰা দৰকাৰ হয় যে হেই সকল সাহাবাই আপোনাৰ মোৰ কাৰণে ইমানখিনি চিন্তা ফিকিৰ কৰিছে তেওঁলোকে ইমানখিনি কষ্ট মুজাহিদা কৰাৰ পিছত আমি এই দিন পাইছো হুজুৰ পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইমানখিনি আপোনাৰ মোৰ কাৰণে কষ্ট কৰিছে তেওঁক নামাজৰ সময় কুতো নাৰী হ' গলত ডিঙিত মেৰিয়াই দিছে দাঁত মবৰক খৰি পৰিছিল গতে খৰিৰ ৰাঙলি বাঙলি তেজেৰে ৰাঙলি বাঙলি হৈ গৈছিল আপোনাক মোক তেনেকুৱা কৈ ইমান কষ্ট মুজাহিদা কৰি আপোনাৰ মোৰ সন্মুখত দিন থৈ গৈছে আমি সকলোৱে যাতে চিন্তা কৰো যে হে সকল সাহাবাই ইমানখিনি কষ্ট কৰিছে আপুনি মই কি কৰিছো যে আমি সেইকাৰণে সকলোৱে চিন্তা কৰি আল্লাহে আপোনাক মোক দুনিয়াৰ বুকুত যি উদ্দেশ্য লৈ পঠাইছে সেই উদ্দেশ্যত আমি হাসিল কৰিব পাৰো আৰু আল্লাহৰ ওচৰত যাতে আমি শুদ্ধভাৱে সেই উত্তৰ দিব পাৰো যি উদ্দেশ্য লৈ আল্লাহে পঠাইছে সেই উদ্দেশ্যৰে যাতে আমি হাসিল কৰিব পাৰো দুনিয়াৰ বুকুত থকাতে আৰু ইয়াৰ পৰা হাসিল কৰি যাতে কিয়ামতৰ দিনাখন ইয়াৰ উত্তৰ আমি দিব পাৰো সকলো মুছলমানসকলে হাই কাজিয়া নকৰি আমি সকলে যাতে সংগঠন হৈ লওঁ সলনি হৈ লওঁ বহুত নাফৰমানি কৰিলোঁ বহুত বেয়া কাম কৰিলোঁ ইনশাআল্লাহ সকলে ইৰাদা কৰক সকলে তৌবা কৰক আৰু আল্লাহৰ ফালে আগবাঢ়ি আহক আৰু সকলোৱে মানৱতাৰ সৈতে এজন মানুহ হিচাপে মানুহৰ পৰিচয় দিয়ক আৰু আল্লাহৰ হুকুম আহকাম মানি চলক নবীজী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামৰ তৰিকা মোতাবিক মানি চলক আৰু সকলে সংগঠন হ'বলৈ চেষ্টা কৰে সেই সকল সাহাবাই এনেকুৱা কষ্ট কৰিছে আপুনি মই কিয় কৰিব নোৱাৰো আপুনি মই দিনৰ খাতিৰত কিয় কষ্ট কৰিব নোৱাৰো আল্লাহৰ হুকুম আহকাম আপুনি মই কিয় মানিব নোৱাৰো যদি আমি চিন্তা কৰি চাওঁ নিশ্চয় পাৰিম আৰু সকলে যদি আমি একত্ৰিত হৈ সংগঠন হওঁ আৰু আমি যাতে সকলোৰ লগত মানৱতাৰ সৈতে মিলি জুলি ইসলামক আগুয়াই লৈ যাওক ইনশাআল্লাহ